নমস্কার বন্ধু বান্ধৱীসকল, আজি মই আপোনালোকৰ লগত আলোচনা কৰিম ভাদ মাহত ৰাতিপুৱাই উঠি ঘৰৰ এই ঠাইত এঘটি যদি জল ঢালিব পাৰে তেন্তে টকা পইচা আহিব পানীৰ দৰে। সেয়েহে বন্ধু বান্ধৱীসকল, যদিহে ইয়াৰ বিষয়ে সবিশেষ জানিব বিচাৰে তেন্তে আহক প্ৰথমে ভিডিঅ'টি আৰম্ভ কৰি লওঁ। বন্ধুসকল, এই ভাদ মাহৰ ৰাতিপুৱাই আপুনি ঘৰৰ দুৱাৰ দলিত এই নিয়মেৰে জল বা পানী ছটিয়াব। হয় বন্ধুসকল, এই পবিত্ৰ ভাদ মাহত আপুনি এই উপায়টি কৰাৰ ফলত আপোনাৰ ঘৰৰ পৰা বাস্তু দুখ নিশ্চিতভাৱেই দূৰ হৈ উঠিব। আপোনাৰ ঘৰত থকা বিভিন্ন নিগেটিভিটি শক্তি বিনাশ হ'ব আৰু পজিটিভিটি বৃদ্ধি পাবলৈ ধৰিব। আৰু প্ৰত্যেক দিনে ৰাতিপুৱাই কৰা এই বিশেষ উপায়টিৰ দ্বাৰা আপোনাৰ আৰ্থিক উন্নতি বৃদ্ধি পাবলৈ ধৰিব, কাৰণ বাস্তুৰ মতে এই ক্ৰিয়াটি হ'ল অধিক শক্তিশালী। গতিকে জানো আহক ইয়াৰ সম্বন্ধে। মানুহসকল, ইয়াৰ বাবে আপোনাক প্ৰয়োজন হ'ব এটি তামৰ পাত্ৰ আৰু সেই পাত্ৰটিত জল পৰিপূৰ্ণ কৰি ৰাখিব আৰু প্ৰত্যেক দিনে পুৱা উঠি ধৈৰ্য সহকাৰে আপুনি এই জল পৰিপূৰ্ণ পাত্ৰটি লৈ এই ক্ৰিয়াটি বা এই উপায়টি কৰিব লাগিব। বন্ধুসকল, আমি প্ৰত্যেকেই নিয়মিত পূজা আৰাধনা কৰি থাকোঁ, ইয়াৰ লগতে সকলোৱে অক্লান্ত পৰিশ্ৰম কৰি থাকে নিজৰ আৰ্থিক উন্নতিৰ বাবে। কিন্তু ইয়াৰ পাছতো জীৱনত মাজে সময়ে আৰ্থিক কষ্ট ভোগ কৰিব লগাত পৰে আৰু ইয়াৰ এক কাৰণ হ'ব পাৰে আমাৰ বাস্তুদোষ। হয় বন্ধুসকল, যদিহে ঘৰত বাস্তুদোষ থাকে তেন্তে কোনোভাৱে কেতিয়াও জীৱনত আৰ্থিক উন্নতি কৰাটো সম্ভৱ নহয়, কাৰণ সৰ্বপ্ৰথমে আমি আমাৰ বাস্তুদোষ দূৰ কৰিব লাগিব। বন্ধুসকল, হিন্দু শাস্ত্ৰ অনুসাৰে ঘৰৰ মহিলাগৰাকীক মা লক্ষ্মীৰ স্থান দিয়া হৈছে, অৰ্থাৎ গৃহলক্ষ্মী কোৱা হৈছে। সেয়েহে যদি ঘৰৰ গৃহিণীগৰাকীয়ে পুৱা উঠি যদি সঠিক নিয়মেৰে দেৱ দেৱীৰ পূজা কৰে বা ইয়াৰ লগতে যদি এই উপায়টি কৰে তেন্তে অৱশ্যেই তেওঁৰ জীৱনত সুখ শান্তিও সমৃদ্ধিৰ লগতে আৰ্থিক উন্নতি হ'ব নিশ্চিত। গতিকে আপুনি এই উপায়টি কৰিবৰ বাবে আপুনি এটি তামৰ পাত্ৰত জল পৰিপূৰ্ণ কৰি আপোনাৰ মূৰৰ ওচৰত ৰাখি শুই দিব, নাইবা পূজাঘৰতো আপুনি ৰাখিব পাৰে। কিন্তু মনত ৰাখিব যাতে আপোনাৰ হাত বা কোনো কিছু লাগি সেই জল পৰি নাযায়। গতিকে আপুনি যদি এনে অসুবিধা পায় তেন্তে আপুনি পূজাঘৰতো ৰাখিব পাৰে। ইয়াৰ পাছত পুৱা উঠি সৰ্বপ্ৰথমে আপুনি নিজৰ ইষ্ট দেৱতাক স্মৰণ কৰিব আৰু দুই হাতৰ তলুৱা ফালে চাব। ইয়াৰ পাছত বিছনাৰ পৰা ভৰি নমাওঁতে এই কথা আপুনি মনত ৰাখিব। যদিহে আপুনি পুৰুষ হয় তেন্তে সু ভৰি আগে নমাব আৰু মহিলা হ'লে বাও ভৰি আগে নমাব। ইয়াৰ পাছত তামৰ পাত্ৰটি হাতত লৈ চিধা গুচি যাব আপোনাৰ ঘৰৰ মূল দুৱাৰৰ মুখৰ ফালে আৰু ঘৰৰ মূল দুৱাৰখন খুলিয়েই আপুনি দুৱাৰডলিত ছটিয়াই দিব এই তামৰ পাত্ৰটিত থকা জল। ইয়াৰ পাছত ঘৰ দুৱাৰ মুচোঁতে নিমখ মিলোৱা পানীৰে আপুনি ঘৰ দুৱাৰ মুচিব। এই সৰু উপায়টিৰ দ্বাৰা আপোনাৰ ঘৰত থকা অশুভ শক্তি বা বাস্তু দোষ খুব সহজেই দূৰ হৈ উঠিব আৰু ঘৰলৈ অধিক পৰিমাণৰ শুভ শক্তিৰ আগমন ঘটিব, ফলত আপোনাৰ ঘৰত স্থায়ীভাৱে বাস হ'ব সুখ শান্তি আৰু সমৃদ্ধিৰ। লগতে আপোনাৰ ঘৰত থকা অৰ্থ দিশত থকা চিন্তা সমস্যা দূৰ হৈ উঠিব আৰু লগতে অৰ্থনৈতিক উন্নতি ঘটিবলৈ ধৰিব। সেয়েহে বন্ধু বান্ধৱীসকল, যদিহে ভিডিঅ'টি ভাল লাগিলে তেন্তে তলৰ কমেণ্টত শুদ্ধ মানে লিখিবলৈ নাপাহৰিব। জয় মা